নমস্কাৰ মই ঋতুৰাজ। টাইম এইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। যি সময়ত দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ড্ৰাগছৰ বিৰুদ্ধে সৰব অভিযান আৰক্ষীয়ে অব্যাহত ৰাখিছে, কিন্তু তাৰ মাজতে এইবাৰ ড্ৰাগছ সৰবৰাহকাৰীৰ সৈতে আৰক্ষীৰ মিতিৰালিৰ খবৰ আহি পৰিছে। আৰু এই খবৰ আহি পৰাৰ পাছতেই এতিয়া গাঁওৰক্ষী বাহিনী হৈ পৰিছে সৰব, আৰু তাৰ পাছতেই আৰক্ষী থানা ঘেৰাও কৰি গাঁওৰক্ষী বাহিনীয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে সোণাৰীৰ সাপেখাতিত। সোণাৰীৰ অসম নাগালেণ্ড সীমান্তত আৰক্ষীৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে গাঁওৰক্ষী বাহিনীয়ে। ড্ৰাগছ সৰবৰাহকাৰীৰ সৈতে মিতিৰালি কৰাৰ অভিযোগ উত্থাপন কৰিছে আৰক্ষীৰ বিৰুদ্ধে গাঁওৰক্ষী বাহিনীয়ে। উত্তাল কৰিছে নামতোলা আৰক্ষী চকী। ড্ৰাগছ সৰবৰাহকাৰীৰ লগত আৰক্ষীৰ মিতিৰালিৰ অভিযোগ উত্থাপন কৰি এতিয়া উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে একাংশ গাঁওৰক্ষী বাহিনীয়ে। ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া সুৰেশ দত্তৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে গাঁওৰক্ষী বাহিনীৰ সদস্যসকলে। ড্ৰাগছ সৰবৰাহৰ অপৰাধত আটক কৰা 5 সৰবৰাহকাৰীক মুকলি কৰি দিয়াৰ অভিযোগ উত্থাপন কৰি উত্তাল হৈ পৰিল সোণাৰীৰ নামতোলা আৰক্ষী চকী। কেতবোৰ দৃশ্যাংশ আহি পৰিছে টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত সেই দৃশ্যাংশসমূহ দেখুৱাইছোঁ। ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া সুৰেশ দত্তৰ বিৰুদ্ধে এই প্ৰতিবাদ সাব্যস্ত কৰিছে নামতোলা আৰক্ষী চকীৰ সমীপত এইসকল গাঁওৰক্ষী বাহিনীয়ে। সোণাৰীৰ অসম নাগালেণ্ড সীমান্তত এতিয়া আৰক্ষীৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে গাঁওৰক্ষী বাহিনীয়ে। প্ৰতিবাদ প্ৰতিহত কৰিবৰ বাবে ইতিমধ্যে সামৰিক বাহিনী পৰ্যন্ত মোতায়েন কৰিবলগীয়া এক পৰিস্থিতি। ড্ৰাগছ সৰবৰাহকাৰীৰ লগত আৰক্ষীৰ মিতিৰালিৰ অভিযোগ উত্থাপন কৰি এতিয়া ন্যায় বিচাৰি প্ৰতিবাদ সাব্যস্ত কৰিছে গাঁওৰক্ষী বাহিনীয়ে। যি সময়ত ৰাজ্যৰ বিভিন্ন প্ৰান্তত ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলিছে সেই সময়ছোৱাতেই আৰক্ষীক বাহ বাহ দিছে, আৰক্ষীক শলাগিছে বহুলোকে। আৰু তাৰ মাজতেই নামতোলা আৰক্ষী চকীৰ এগৰাকী আৰক্ষী বিষয়াই ড্ৰাগছ সৰবৰাহকাৰীৰ সৈতে মিতিৰালি কৰি নিশাৰ ভাগত আটক কৰা ড্ৰাগছ সৰবৰাহকাৰীক যাবলৈ দিয়াৰ অভিযোগ উত্থাপন হৈছে। আৰু তাৰ পাছতেই এতিয়া ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকীৰ বিৰুদ্ধে সৰব হৈ পৰিছে গাঁওৰক্ষী বাহিনীৰ এইসকল সদস্য। এই দৃশ্যাংশ টাইম এইটৰ দৰ্শকসকলক পুংখানুপুংখকৈ দেখুৱাইছোঁ। আজি ইয়াত প্ৰতিবাদ আমি যে কৰিবলগীয়া হৈছে এইটো বৰ বহলাই নকলেও সমগ্ৰ অসমৰ মানুহে জানে। সেই অঞ্চলত যে উজনি অসমৰ ভিতৰতে নামতোলা ড্ৰাগছৰ মুখ্য কুখ্যাত ড্ৰাগছৰ ঘাটি হিচাপে পৰিগণিত হৈছে। তেনে ক্ষেত্ৰত ইয়াৰ অচেতন নাগৰিকে অতিষ্ঠ হৈ পিনি পুলিচ প্ৰশাসনৰ ওপৰত আশা কৰি পুলিচ প্ৰশাসনৰ লগত অসহযোগ বিচাৰি ইয়াৰ স্থানীয় পুলিচ বিষয়াই তেওঁলোকৰ লগত মিতিৰালি কৰি গোপনভাৱে মিতিৰালি কৰি যিবোৰ নেকি প্ৰকৃততে সত্য তেওঁলোক পূৰ্ণাংগ এই ড্ৰাগছৰ ব্যৱহাৰৰ লগত জড়িত থকা মানুহখিনিক আটক কৰাৰ পিছতো মুকলি কৰাৰ কাৰণে আজি ৰাইজে অতিষ্ঠ হৈ পিনি প্ৰতিবাদ কৰিবলৈ বাধ্য হৈছে। 5জন মানুহ ধৰা হৈছিলে, তাৰে 3জন মানুহে মুক্তভাৱে ৰাস্তাতে ওপৰত উঠি গোটেই ড্ৰাগছ বিক্ৰী কৰিছে। ৰাইজে তেতিয়া অভিযোগ কৰি স্থানীয় তাৰ ৰাইজে মোক আহি অভিযোগ কৰিছে বোলে তেনেকুৱাকৈ কৰিছে কালি এৰেষ্ট কৰা মানুহকেইটা, বোলে আমি পইচা দি আহিছোঁ আমি এতিয়া বিকিব পাৰোঁ, ৰাস্তাতে বিকিব পাৰোঁ। এয়া কেনেকুৱা ঘটনা সংঘটিত হ'বলৈ পাইছে আমি যাক সমাজৰ ৰাইজৰ ৰক্ষক বুলি ভাবিছোঁ ৰক্ষকে বক্ষক হৈ গৈছে। এয়া সবচে আমাৰ চৰাইদেউবাসীৰ বাবে দুৰ্ভাগ্যৰ কথা, লজ্জাজনক কথা। আমি স্থানীয় যিখিনি VDP আছে থানা কমিটি আমি সকলোৱে মিলি এই প্ৰতিবাদ কৰিছোঁ। আজি তাৰিখত পৰহি আমি এজন ড্ৰাগছ ব্যৱসায়ীক ধৰি দিছোঁ, তেখেতক ৰিমাণ্ডত থৈছে। ৰিমাণ্ডত থোৱাৰ পিছত যিখিনি ড্ৰাগছ ব্যৱসায় আছে তেখেতলোকক ঘৰ দেখাই দিছে। ঘৰত দেখাৰ পিছত সেইখিনি মানুহৰ লগত ড্ৰাগছ প্ৰেমী পাইছে। প্ৰেমী ড্ৰাগছ পোৱা পিছত থানাত লৈ আহিছে 2টা বজাত দিনত আনি 7টা বজাৰ পিছত থানাৰ লকআপতো নহয় থানাৰ পিছফালে লুকাই থৈছে। আমি VDPৰ দায়িত্ব থকা মানুহখিনি যেতিয়া থানাত সোধপোছ কৰিবলৈ যাওঁ তেতিয়া প্ৰশাসনে কৈছে আমি মানুহ ধৰা নাই, কিন্তু আমি আমাৰ যিখিনি ড্ৰাগছ ব্যৱসায়ী অঞ্চলৰ ওচৰৰ মানুহখিনি আমাক কৈছে 3জন 5জন মানুহ ধৰি লৈ গৈছে। কিন্তু আমি পিছত গম পালোঁ ড্ৰাগছ ব্যৱসায়ী এজনে আহি 2জন ধন লৈ আহি তেখেতৰ নাম হৈ গ'ল জেনেৰেল আলী। জেনেৰেল আলীয়ে আহি কালি ইয়াত 1,00,000 টকা দিয়ে। দিয়াৰ পিছত তেখেতৰ গাড়ীও এটা ধৰি আনিছিলে, গাড়ী আৰু এই 5জনক লৈ যাওঁতে নামতোলাৰ
পাঁচটা বিডিবি গ্রুপে আমি আহি এই পাঁচজনক ধরিলো, ধরার পিছতে স্টেটমেন্ট ললো। স্টেটমেন্ট লই আমি মিডিয়াকে স্টেটমেন্ট দিছো। মানুষকেজনে কইছে আমার যে আমি সারৰ লগত বুজা বুজিত আমি ওলাই আহিছো, তোমালোকৰ কি আছে বুলি কয়। আমার হাতৰ পৰাই এই পাঁচজন আসামিক আৰু অসিয়ে কাঢ়ি লৈ মেলি থানাত সোমাই দিলে, আর তেখেতলোক থানার পৰা আৰু মেডিকেল কৰিবলৈ লৈ যায়। বন্ধ কৰা, বন্ধ কৰা, বন্ধ কৰা, বন্ধ কৰা।